মানে কথাটো মই নিজেও সঁচা কথা ক'বলৈ মোৰ কিছু অকণ ময়ো দুখ পাইছোঁ বা মানুহৰ আগত ময়ো অলপ অপ্ৰস্তুত হৈছোঁ। কাৰণ আমাৰ এইটো ঠিক যে প্ৰথমখন দলং বনাওঁতে আমাৰ কিছু সময় লাগিছিল, সেইমত কোভিডৰ কথাটো আহিছিল, আপোনালোকে মন কৰিছিলে কিজানি। আমাৰ ফাৰ্ষ্ট যিখন বঙাল পুখুৰী অভাৰব্ৰিজ আমি বনাইছিলোঁ ৰেলৱেৰ ওপৰত, ৰেলৱে ষ্ট্ৰিপৰ ওপৰত। এতিয়া আমি ছেকেণ্ডখনৰ কথাটো আমাৰো আশা আছিলে অক্টোবৰ মানত আমাৰ এইখিনি কাম হ'ব, কিন্তু ইতিমধ্যে মই যিখিনি জানো, মই পিছে এছেম্বলিৰ কাৰণে গুৱাহাটীত আছিলোঁ যোৱা 10-12 দিন, গতিকে মই কিন্তু যিটো জানো ৰেলৱে এতিয়া পাৰ্মিশ্যন দিয়া বুলি কৈছে, ৰেলৱে পাৰ্মিশ্যন দিয়া বুলি কৈছে মোক পি ডব্লিউ ডিৰ যে ইয়াত ছুপাৰিণ্টেণ্ডেণ্ট যাৰ এক্সিকিউটিভ তেওঁলোকে কৈছিলে আৰু তেওঁলোকে সেইকাৰণে কাম কৰিব পাৰিম বুলিয়ে কৈছে। আমি এতিয়াও আশাবাদী যে ডিচেম্বৰ ভিতৰত এখন শেষ হ'ব, মোৰতো অক্টোবৰত ইচ্ছা আছিল কিন্তু মই পাৰিম যে এইটো কেতিয়াও নকওঁ আজিৰ তাৰিখত, কিন্তু ডিচেম্বৰত আমি শেষ কৰাৰ কথা হ'ব। আৰু আজি মই যিহেতু আহি আপোনাৰ পৰা এইটো শুনিছোঁ, নিশ্চিতভাৱে আজি ৰাতিয়ে মই কনচাৰ্ণ যিসকল অফিচাৰ আছে আমাৰ অসম গভৰ্মেণ্টৰ যিসকল অফিচাৰ ইয়াত ইনভল্ভ আছে মই তেওঁলোকৰ লগত কথা পাতিম। মানে কথাটো মই নিজেও সঁচা কথা ক'বলৈ মোৰ কিছু অকণ ময়ো দুখ পাইছোঁ বা মানুহৰ আগত ময়ো অলপ অপ্ৰস্তুত হৈছোঁ। কাৰণ আমাৰ এইটো ঠিক যে প্ৰথমখন দলং বনাওঁতে আমাৰ কিছু সময় লাগিছিল, সেইমত কোভিডৰ কথাটো আহিছিল, আপোনালোকে মন কৰিছিলে কিজানি। আমাৰ ফাৰ্ষ্ট যিখন বঙাল পুখুৰী অভাৰব্ৰিজ আমি বনাইছিলোঁ ৰেলৱেৰ ওপৰত, ৰেলৱে ষ্ট্ৰিপৰ ওপৰত। এতিয়া আমি ছেকেণ্ডখনৰ কথাটো আমাৰো আশা আছিলে অক্টোবৰ মানত আমাৰ এইখিনি কাম হ'ব, কিন্তু ইতিমধ্যে মই যিখিনি জানো, মই পিছে এছেম্বলিৰ কাৰণে গুৱাহাটীত আছিলোঁ যোৱা 10-12 দিন, গতিকে মই কিন্তু যিটো জানো ৰেলৱে এতিয়া পাৰ্মিশ্যন দিয়া বুলি কৈছে, ৰেলৱে পাৰ্মিশ্যন দিয়া বুলি কৈছে মোক পি ডব্লিউ ডিৰ যে ইয়াত ছুপাৰিণ্টেণ্ডেণ্ট যাৰ এক্সিকিউটিভ তেওঁলোকে কৈছিলে আৰু তেওঁলোকে সেইকাৰণে কাম কৰিব পাৰিম বুলিয়ে কৈছে। আমি এতিয়াও আশাবাদী যে ডিচেম্বৰ ভিতৰত এখন শেষ হ'ব, মোৰতো অক্টোবৰত ইচ্ছা আছিল কিন্তু মই পাৰিম যে এইটো কেতিয়াও নকওঁ আজিৰ তাৰিখত, কিন্তু ডিচেম্বৰত আমি শেষ কৰাৰ কথা হ'ব। আৰু আজি মই যিহেতু আহি আপোনাৰ পৰা এইটো শুনিছোঁ, নিশ্চিতভাৱে আজি ৰাতিয়ে মই কনচাৰ্ণ যিসকল অফিচাৰ আছে আমাৰ অসম গভৰ্মেণ্টৰ যিসকল অফিচাৰ ইয়াত ইনভল্ভ আছে মই তেওঁলোকৰ লগত কথা পাতিম। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।